নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি অফলাইন শ্বপৰ পৰা আপোনালোকক এই ভিডিঅ'টো দিব গৈ আছোঁ। যিসকলে অনলাইন লৈ আছে তেওঁলোকৰ বাবে আজি এই ভিডিঅ'টো দিছোঁ আৰু যিসকলে অফলাইন ভিজিট কৰিব বিচাৰিছে আপোনালোকে অফলাইন ভিজিট কৰিব পাৰিব। মোৰ শ্বপখন হৈছে মঙলদৈ LNB ৰোড আৰু আপোনালোকে আহিবৰ কাৰণে গুৱাহাটী আৰু তেজপুৰ সংযোগী যিটো ৰাষ্ট্ৰীয় হাইপথ আছে সেই ৰাষ্ট্ৰীয় হাইপথৰ পৰা মঙলদৈ LNB ৰোডৰ পৰা আপোনালোকে ৱাকিং ডিষ্টেঞ্চতে দোকানখন পাব আৰু কৰিম চকৰ পৰা যদি সেইফালৰ পৰা আহে তেতিয়া জ্ঞানজ্যোতি পাৰ হৈ কেনে আৰু মোৰ শ্বপৰ ফ্ৰণ্টতে ইউকো বেংকৰ ATMটো আছে, নিশ্চয় আপোনালোকে গম পাব আৰু যদি কিবা অসুবিধা হয় তেতিয়াহ'লে ফোন কৰি ল'ব। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। অনলাইনত ল'বৰ কাৰণে DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে মই পঠাই দিওঁ, অনলাইন পে'মেণ্ট কৰিব লাগিব আৰু যিখিনি আজি কালেকশ্যন দেখুৱাম খুবেই ধুনীয়া কালেকশ্যন পাব। যিসকলে অফলাইন ভিজিট কৰি আছে সকলোকে ধন্যবাদ জনাইছোঁ। অনলাইন লোৱাসকলটো মোৰ আগৰ পৰাই এটা ভাল ফেমিলি হয় মোৰ অনলাইনৰ কাষ্টমাৰখিনি আৰু অফলাইন সকলো নতুনকৈ ফেমিলি হ'ব গৈ আছে। আহক প্ৰথম কালেকশ্যনটো দেখুৱাবলৈ আছোঁ। বিৰাট ধুনীয়া এটা চিম্পল মেজবেৰী কালেকশ্যন হয়, গ্ৰীণ আৰু পাৰ্পল কম্বিনেশ্যনত আছে। বেক চাইডটো এবাৰ দেখুৱাইছোঁ, টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে। ইয়াৰিংছ থাকিব এইযোৰ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে প্ৰাইচ আহিব মাত্ৰ 360 টকা। 360 টকাত ইমান বেছি ধুনীয়া এটা কালেকশ্যন পাই আছে। স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব আৰু আপোনালোকক ইয়াতে জনাই দিছোঁ যিহেতু অনলাইন অফলাইন ছেইম প্ৰাইচ হয় আৰু একদম ৰিজনেবল প্ৰাইচ এটা দিয়া গৈছে, গতিকে আপোনালোকে নিশ্চয় গম পাইছে অনলাইন যদি ভিডিঅ' চাই আহিছে প্ৰাইচ ছেমেই পাব, অফলাইনতো ছেইম প্ৰাইচ থাকিব। কোৱালিটি যিহেতু ভাল দিয়া গৈছে আৰু ৰিজনেবল প্ৰাইচত নিজৰ প্ৰফিট কমকৈ ৰাখি আপোনালোকৰ কাৰণে এই কালেকশ্যনসমূহ দি আছোঁ। নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ বিয়াত পিন্ধিব পৰা আৰু ইয়াৰে কালাৰটো আহিব পাৰ্পল কালাৰ। যিহেতু পাৰ্পল কালাৰৰ কালেকশ্যন বিচাৰে, পাৰটো খুব ধুনীয়া ইউজ কৰা গৈছে। ইয়াৰিংছ টপত থাকিব, বেক চাইডে টাৰ্চেল পাই যাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। যিকেইটাৰ প্ৰাইচটো মেনশ্যন নাই, নিউ কালেকশ্যন কিছুমান, সেইকেইটা মই কাষতে লিখি দিম, আপোনালোকে নিশ্চয় গম পাব। যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এটা ডাঙৰ চাইজৰ দুগদুগী হয়। ইয়াৰে কালাৰ অপশ্যন পাই যাব। কালাৰ অপশ্যনকেইটাও মই দেখুৱাই দিছোঁ। ইয়াৰ কালাৰৰ ভিতৰত আপোনালোকে ব্লেকতো পাব আৰু এইটো ব্লেকটো খিচিমণি গুঠনিত আছে, খিচিমণিখিনি দীঘলত আছে, খুব ভাল পাব পিন্ধি। এইটো চাওক, এইটোত লকেটটো হয়। ব্লেকত ভাল লাগিলে ব্লেকটো লৈ ল'ব। ইয়াৰিংছ থাকিব এইযোৰ আৰু মোৰ হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ, নিশ্চয় আপোনালোকে গম পাইছে ইয়াৰ চাইজটো কিমানখিনি হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু এটা কালাৰ আছে যিটো কালাৰ খুব বেছি কমন হয়, ৰেড কালাৰ। অসমীয়া গহনা বুলি ক'লে ৰেড কালাৰটোতো সকলোৱে বিচাৰে আৰু যদি ৰেডটো ভাল লাগিছে আপোনালোকৰ ছেইম ডিজাইনত ৰেডটো ল'ব পাৰিব। খিচিমণি গুঠনিতে আছে। ইয়াতে চাওক যথেষ্টখিনি 3টা ষ্টেপত দিয়া আছে, দীঘলো আছে আৰু গুঠনিটো খুব বেছি ধুনীয়া ফিনিচিঙত কাম কৰা গৈছে। বেক চাইডটো দেখুৱাই দিলোঁ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচো ওচৰতে মেনশ্যন কৰি দিয়া হ'ব। এইবাৰ দেখুৱাইছোঁ কইনায়ো পিন্ধিব পৰা আৰু বিয়াত পিন্ধিব পৰা বৰ ধুনীয়া এটা মেজবেৰী কালেকশ্যন হয়। এইটো চাওক, তলফালে চেইনৰ কাম কৰা আছে। ইয়াৰিংছৰ যে খুবেই বেছি ধুনীয়া হয় আৰু এইটো গ্লাছ বিটছৰ কাম কৰা আছে। গ্লাছ বিটছৰ কাম কৰা লাগিব। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। 2টা পোৱালমণিও দিয়া আছে আৰু মেজবেৰীটো চাওকচোন বৰ ধুনীয়া হয়, বহুত বেছি ডাঙৰ নহয়, বহুত সৰু নহয়। যিসকলে মিডিয়ামত পিন্ধি ভাল পায় এইটো ল'ব পাৰিব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। এইবাৰ দেখুৱাইছোঁ প্ৰথমতে দেখুওৱা মেজবেৰীটোৰ আৰু এটা কালাৰ, এইটো গ্ৰীণ আৰু ৰেড কম্বিনেশ্যনত আছে। বহুতেই ধুনীয়া লাগিব কাৰণ মাল্টি কালাৰটো থাকিলে আপোনালোকে যিকোনো কাপোৰৰ লগত পিন্ধিব পাৰিব। সৰু হয় কিন্তু চবৰ লগত পিন্ধিব পৰা এটা খুব ধুনীয়া কালেকশ্যন। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 360 ৰুপিছত ল'ব পাৰিব। ছিংগল এইটো ল'লে শ্বিপিং এক্সট্ৰা পৰিব। আপোনালোকৰ ছেটটোৰ প্ৰাইচ 360 ৰুপিছত ল'ব পাৰিব। কোৱালিটিও বহুত বেছি ভাল হয়। বাটাৰফ্লাই ডিজাইন এটা দেখুৱাইছোঁ যিটো আপোনালোকে বহুতেই বেছি ভাল পায়। পাৰ্লৰ ওপৰত আছে, বেক চাইডে টাৰ্চেল পাব, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়াৰিংছৰ টপত আছে আৰু ছেটটো হৈছে এইটো মই পিংক কালাৰত দেখুৱাইছোঁ। যদি আপোনালোকে এইটো ছেইম ডিজাইনত ছেইম ৰেড কালাৰ আছে, ব্লু, ব্লেক, গ্ৰীণ, এইকেইটা কালাৰ পাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব। প্ৰাইচ আহিব 550 ৰুপিজ। যিটো গোটা ময়ূৰ হয় আপোনালোকে খুব বেছি বিচাৰি থাকে, সেইটো ৰিষ্টক হৈ গৈছে, আপোনালোকে ল'ব পাৰিব। এইটো গোটা মচুৰটো এইটো চাওক, ফ্ৰণ্ট আৰু বেক চাইড যদি কিবা কাৰণে এনেকৈ ঘূৰিও যায় ছেইম হয়। ফ্ৰণ্ট বেক চাইড ছেইম হয়। 2টা পোৱালমণি থাকিব আৰু এয়া চাওক গ্লাছ বিটছৰ কাম কৰা আছে, খুবেই বেছি ধুনীয়া পাব। ভিডিঅ'ত দেখাতকৈ আপোনালোকে ৰিয়েলত বেছি ভাল পাব এই কালেকশ্যনটো। আৰু ইয়াৰে ইয়াৰিংছযোৰ ছেইম লকেটটোৰ ডিজাইনতে আছে। এইটোও তেনেকুৱা, ফ্ৰণ্ট আৰু বেক চাইড দুয়োটাই ছেইম হয়।
নেক্সট কালেকশ্যনটো দেখাব ওলাইছোঁ অকণমান ব্ৰাইডেল কালেকশ্যন হ'ব ব্ৰাইডসকলে পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব খুব ধুনীয়া এটা হেভি কালেকশ্যন হয় দেখিছেনে ডিজাইনটো এইটো থাকিব আৰু দুটা পোৱালমণি দিয়া যাব টাৰ্চেল থাকিব যিহেতু এনেকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছো থাকিব এইযোৰ যদি আপোনালোকৰ এই ছেটটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব লিমিটেড পিচ হয় আৰু পুৰা হেভি কইনাৰ কাৰণে বহুত বেছি ধুনীয়া লাগিব কালেকশ্যনটো এনেকৈ মাজত দুগদুগি দিয়া আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু ৱেডিং কালেকশ্যন এটা দেখুৱাইছোঁ খুব বেছি মৰম লগা ৱেডিং কালেকশ্যন হয় যিসকলে মটৰমণি চেইনত কালেকশ্যন বিচাৰে তেতিয়া মটৰমণি আছে দুটা পোৱালমণি থাকিব আৰু এই ডিজাইনটো যে ইমান বেছি ধুনীয়া লগা ডিজাইন হয় মাজত এটা ফ্লাৱাৰ থাকিব ইয়াৰিংযোৰো বহুত বেছি ধুনীয়া হয় যদি ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইচ আহিব মাত্ৰ 699 699ৰ এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত সোনকালে মেছেজ কৰিব ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা প্ৰডাক্ট দেখুৱাব ওলাইছোঁ যিহেতু কিছুমান সৰু সৰু প্ৰডাক্ট আছে অনলাইন পঠাবৰ কাৰণে অসুবিধা হয় কিন্তু যদি এই ভিডিঅ'টোৰ জৰিয়তে বা অন্য কিবা কালেকশ্যনৰ সৈতে আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব এই চাওক সৰু অকণমানি পিন হয় এইটো কোৰিয়ান ষ্টাইলত আছে কোৰিয়ান ষ্টাইলৰ যিখিনি পিন থাকে এয়া বহুত ধুনীয়া কালাৰফুল থাকিব এটা পাৰ্পল এটা আছে এটা পিংক থাকিব আৰু এটা য়েল্লো খুব ধুনীয়া চাইন কৰি থাকে মই ভিডিঅ'ত হয়তো ভালকৈ ধৰিব পৰা নাই আপোনালোকে খুব মৰম লগা কালেকশ্যন আৰু অনলি 15 টকাতে লাভ কৰিব মই এটা ফটো আপোনালোকক ভালকৈ দেখুৱাই দিম কি কালাৰত লাগে জনাব অন্য কিবা জুৱেলাৰীৰ সৈতে ল'লেহে ল'ব পাৰিব ছিংগলকৈ এনেকৈ পঠাব অসুবিধা হয় কুৰিয়াৰৰ কাৰণে সেইবাবে ভিডিঅ'ৰ মাজতে দেখুৱাই দিলোঁ ভাল লাগিলে ল'ব পাৰিব আৰু এনেকুৱা ধৰণৰ ৰাবাৰবোৰো ল'ব পাৰিব পুৰা হেভি যাৰ বহুত বেছি চুলি আছে তেওঁলোকেও মাৰিব পাৰিব কাৰণ খুব ধুনীয়া ষ্টাইলিছ হয় অনলি 30 ৰুপিজ সিঙ্গল পিস 30 ৰুপিছত ল'ব পাৰিব পুৰা হেভি কালেকশ্যন 10 ৰুপিছৰ পৰাও আছে যাৰ বেবি আছে খুব ধুনীয়া কালেকশ্যন পাব আপোনালোকে 10 ৰুপিছতো আপোনালোকে কালেকশ্যন পাব মাত্ৰ 10 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে খুব ধুনীয়া বাচ্চাৰ কাৰণে ল'ব পাৰিব আৰু এটা বৰ ধুনীয়া পাৰ্ল ৱৰ্ক কৰা আছে এইডালো ল'ব পাৰিব এইডালৰ মূল্য আহিব 40 ৰুপিছ বিৰাট ধুনীয়া এডাল ৰাবাৰ হয় এইবোৰ যেহেতু সিঙ্গলকৈ পঠোৱা নহয় যদি অনলাইন কিবা প্ৰডাক্ট লয় তাৰ লগত এইবোৰ কালেকশ্যন লৈ ল'ব পাৰিব আৰু এটা ৰাবাৰ দেখুৱাইছোঁ ইমান বেছি ধুনীয়া হয় চাওকচোন টেডি এটা লগোৱা থাকিব আৰু বহুত সফট একদম সফট আপোনাৰ বেবীৰ কাৰণে মাৰিবৰ কাৰণে খুব বেছি ধুনীয়া হ'ব এইটো টেডি থাকিব এইবোৰ হৈছে আৰু প্ৰাইচটো আহিব 60 ৰুপিছ 60 টকা পাৰ পিচ হ'ব বৰ মৰম লগা হয় মাৰিবৰ কাৰণে খুব সফট হ'ব একদম লাৰিয়ে ভাল লাগিছে অনলি 60 ৰুপিছ ছিংগল পিচ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব নিউ কালেকশ্যন লৈ অতি সোনকালে আপোনালোকৰ ওচৰলৈ আহিম শ্বৰ্ট ভিডিঅ'বোৰ চাব তাতে বেছি সোনকালে আপডেটবোৰ দি থকা হয় ধন্যবাদ জনাইছোঁ